নিশা বোকাজানৰ সাফা পানীত গুলিচালনাৰ ঘটনা, বন বিভাগ আৰু ৰাইজৰ সংঘাত। চোৰাং কাঠ সৰবৰাহৰ খবৰৰ ভিত্তিত বৰপথাৰ থানাৰ অন্তৰ্গত সাফা পানীত বন বিভাগে চলোৱা অভিযান কালত চোৰাং কাঠ সৰবৰাহকাৰী দলটোৱে বন বিভাগৰ চকুত ধূলি দি পলায়নৰ চেষ্টা কৰোঁতেই সৈন্যলৈ গুলি কৰে বন বিভাগে। গুলীৰ শব্দ শুনাৰ পিছতেই গাঁৱৰ ৰাইজৰ ৰোষত বন বিভাগৰ দলটো। গাঁৱৰ ৰাইজৰ সৈতে হতাহতি হোৱাৰো অভিযোগ তুলিছে চাফা পানী গাঁৱৰ ৰাইজে। বিট অফিচাৰ মনালিছা বৰাৰ বিৰুদ্ধে গাঁৱৰ এগৰাকী মহিলাক প্ৰাণে মৰাৰ চেষ্টা কৰিছে বুলি অভিযোগ তুলিছে গাঁৱৰ ৰাইজে। তাৰ পিছতেই বন বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি মনালিছা বৰাৰ বিৰুদ্ধে প্ৰতিবাদ কৰে একাংশ গাঁৱৰ ৰাইজে। সমগ্ৰ ঘটনাৰ তদন্ত আজিৰে পৰা আৰম্ভ হ'ব। বোকাজান মহকুমাৰ আৰক্ষী বিষয়া ৰুস্তম ৰাজ ব্ৰহ্ম উপস্থিত হৈ এই কথা জানিবলৈ দিয়ে। কিন্তু প্ৰশ্ন হয়, সাহসিকতাৰে চোৰাং কাঠ সৰবৰাহকাৰী চক্ৰ খেদিবৰ বাবেই গাঁৱৰ ৰাইজৰ ৰোষত পৰিল নেকি মনালিছা, নে সঁচাকৈ প্ৰাণে মৰাৰ চেষ্টা চলাইছিল বিট অফিচাৰ মনালিছা বৰাই? আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব সমগ্ৰ সত্য। ঘটনাটো ইনফৰ্মেশ্যন পাইছিলে আমি 4:00-5:00-6:00 খবৰ পাইছিলে, কিবা কাঠ গাড়ী ওলাইছিলে বুলি খবৰ পাইছিলে চাফা পানী এৰিয়া। ত' মানে মই ষ্টাফটো পঠাইছিলোঁ, তাৰপাছত ইয়াতে আকৌ অলপ কিবা হ'ল বুলি মিছ ফায়াৰিং নহয় ব্লেংক ফায়াৰটো মাৰিবলগীয়া হ'ল, আমাৰ ষ্টাফখিনি অলপ এটেক কৰিছে বুলি মই শুনি পাইছোঁ, সেইটো কাৰণে ইয়াতে আহিছে। সেইটো কাৰণে আমি এইটো কিবা ইনকোৱাৰিটো কৰিম কালিৰ পৰা, মই ওপৰত জনাই দিম। কাঠৰ গাড়ী ক'ত লৈছে বুলি কৈছে? কাঠৰ গাড়ী চাফা পানী এৰিয়া, চাফা পানী 8টামান আমি পাইছিলে পোৱাটো, হ'লেও সিহঁতে অলপ কিবা কৰি কিনি সিহঁতে পলাই গ'ল। চলিটো আছে, সেইটো কাৰণে আমিতো চেষ্টাটো কৰি আছে সদায়, আমি পেট্ৰলিং আহে, সেইটো কাৰণে আজিওতো পাইছোঁ, হ'লেও ছাকচেছ হোৱা নাই বুলি সেনেকৈ ঘটনাটো হৈ গ'ল, নহ'লেতো আমি ধৰিলেতো লৈ যায়। এতিয়া গাঁৱৰ ৰাইজে ইয়াত গুলিয়াগুলি কিবা ঘটনা সংঘটিত হৈছে কি ক'ব? অঁ, এইটো কথাই মই এইটো ওপৰত জনাম কালি কি কাৰণে হৈছে, গুলিয়াগুলি হোৱাটো হয় নে নহয়। এইটোতো হৈছে, আমি ব্লেংক ফায়াৰ মাৰিছোঁ ওপৰত। মাৰাটো মোৰ জনামতেতো 2 ৰাউণ্ড। কোনোবা আঘাতপ্ৰাপ্ত হৈছে? নাই নাই, এইটো নাই, আমি ওপৰে মাৰিছোঁ। আপোনালোকে কাঠকে দিবলৈ সক্ষম হ'ল নে? নাই নাই, আজিতো হোৱা নাই। তাৰপিছত আপোনালোকৰ অফিচত কিবা এটা ঘটনা সংঘটিত হৈছে বুলি শুনিছোঁ? অফিচত কিবা গোটেই গাঁও ৰাইজে অলপ আহিছে, এগৰাকী অভিযুক্ত আছে, তেখেতৰ ডিঙিত এটা আঁচোৰৰ চিন আছে, এইটো কেনেকুৱা ধৰণৰ এইটো এইটোতো আমি কিবা মেডিকেলে কিবা কৰি ল'ম আজি, এতিয়া গৈ আছোঁ। বোকাজানৰ পৰা ৰঞ্জিত বৰা ৰিপৰ্ট, জননী লাইভ।